देवबारे बियोली 5:30 गुवाहाटीर डिजिटल माध्यम जुगे देशर गृहमंत्री अमित शाहे तामुलपुर चिकित्सा महाविद्यालयर आधारशिला स्थापन करिब। तार पूर्वे आज अर्थात शनिवार दिनर भगत बिटिआर प्रधान प्रमोद बरुए आधारशिला स्थापन क्षेत्र परिदर्शन कर प्रस्तुतर बुज लय। बिटिआर चुक्तिमते प्रस्तावित तामुलपुर चिकित्सा महाविद्यालयर आधारशिला स्थापन कईल देशर गृहमंत्रीगढ़ सैये महाविद्यालय स्थापन हबलगा क्षेत्र आज परिदर्शन कर बिटिआर प्रधान प्रमोद बरुए সংবাদ মাধ্যমৰ আগত বিটিআৰ প্ৰধানগৰাকীয়ে কয় তামুলপুৰ বিধানসভা সমষ্টিত উপ নিৰ্বাচনত UPPL দলৰে প্ৰাৰ্থী থাকিব যিহেতু সমষ্টিৰ পৰা UPPL দলৰ প্ৰাৰ্থীগৰাকী বিজয়ী হৈছিল। তামুলপুৰ বাসী ৰাজ্যৰ আশা আকাংক্ষা পূৰণ কৰিবলৈ চৰকাৰ বদ্ধপৰিকৰ। একে সময়তে তামুলপুৰ জিলা আৰু তামুলপুৰ চিকিৎসা মহাবিদ্যালয় তামুলপুৰৰ ৰাইজে পাবলৈ সক্ষম হ'ল। মন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাব বিচাৰিছোঁ যে খুব মানে ফাৰ্ষ্টলি বড়ো একোটো ইমপ্লিমেণ্ট কৰি আছে আৰু ইয়াত আমি তামোলপুর আমার আগত আমার ককাহাত আমার দেউতাহাতে কইছিলে কোনোবা দিনা এই জিল্লা হব লাগে আর আজি তেখেতে আমার সকলের সপন বাস্তব করে এখন জিল্লা ঘোষণা করিলে আর সেটা বাস্তবত হবলে গৈ আছে। আর আনপিনেদি তামোলপুর এখন মেডিকেল কলেজ আর ক্যান্সার হসপিটাল পাবলে সক্ষম হয়েছে। অহাকালি ফর্মেলি ইনাগুরেশন হব আর ইয়ার পিছত ভূমি পূজন হব আর ইয়ার পিছত কাম আরম্ভ হব। গতি এইটো আমার কারণে খুব ডাঙর কথা আর সেইকারণে আজি তামোলপুরের ছাত্র সংগঠনবরে যিসকলে ইমান দিনে সমাজখনের বিভিন্ন রক্ষণাবেক্ষণা বিভিন্ন সমস্যার লগত যুঁজি আহিছে যিসকলে ভালত ভাল বলে কৈছে বেয়াটো বেয়া বলে কৈছে আর তেখেতসকলের অনুভূতিটো কি যে তামোলপুর জিল্লাখন কেনেকে হব লাগে ইয়ার অফিস আদালত কেনেকে হব লাগে এই কথাবিলাক লৈ পেলাই আমি চর্চা করছো সকলের মতামত লৈছো আর ইয়ার পিছত আমি গোটেই জিল্লাখনের যিখিনি এরিয়া এতিয়ালৈকে আমার সাব ডিভিশন আছে ইয়ার আমার শিক্ষাগুরু ইন্টেলেকচুয়ালবিলাকক লৈ পেলাই আমি আলোচনা করিম আর তার পিছত আমি গোটেই রোডম্যাপটো বনাম এটা মাস্টার প্ল্যান বনাম সেটা আমি করবলে গৈ আছো। গতি আমার কারণে এটা ডাঙর খবর। এটা আশা করছে বিভিন্ন অনুষ্ঠান প্রতিষ্ঠান আমার অঞ্চলে আসবে আর অঞ্চলটোর উন্নয়ন হব। কাইলৈ দেশৰ গৃহমন্ত্ৰীগৰাকীয়ে তামোলপুর চিকিৎসা মহাবিদ্যালয়ৰ আধাৰশিলা স্থাপন কৰাৰ পিছত পৰ্যায়ক্ৰমে ভূমি পূজন হ'ব। বিটিআৰত বৰ্তমান 4 জিলাৰ পৰিৱৰ্তে 5 জিলা হ'ল। 5 জিলাতকৈও আৰু অধিক জিলা হোৱাৰ আশা আছে বিটিআৰত। বৰ্তমান বিটিআৰত স্থায়ী শান্তি ঘূৰি আহিছে। যোৱা দুদিন আগত এম বাথাৰ নেতৃত্বৰ দলটো পুনৰ মূল খুঁটিলৈ ঘূৰি আহিল। সম্প্ৰতি বিটিআৰ অঞ্চলত 100% শান্তি ঘূৰি আহিল। শান্তি ঘূৰি অহাৰ লগে লগে আমি কোনেও হাত সাৱতি বহি থাকিব নালাগে। সকলোৱে উন্নয়নৰ হকে কাম কৰি যাব লাগে কিয়নো আমাৰ অঞ্চলটো বহু পিছ পৰি আছে। যুৱ চামৰ কাৰণে সংস্থাপন দিব লাগিব, ল'ৰা ছোৱালীক গুণগত শিক্ষা দিব লাগিব। নতুন চৰকাৰ অহাৰ লগে লগে উন্নয়নৰ দিশ সলনি হৈছে। 4:30 গুৱাহাটীত ভাৰতৰ গৃহমন্ত্ৰী ডাঙৰীয়াই ইনাগুৰেশ্যন কৰিব আৰু লগে লগে আমাৰ তামোলপুৰতো এটা চেলিব্ৰেশ্যন ৰখা হৈছে। ইয়াত দল সংগঠনৰ কথা নাই, সকলো জাতি জনগোষ্ঠী দল সংগঠন সবে আনি ইয়াত সৰু এটা চেলিব্ৰেশ্যন হ'ব আৰু ইয়াৰ পিছতে ভূমি পূজন হ'ব আৰু মেডিকেল কলেজৰ কাম ক্ষিপ্ৰতাৰে আগবাঢ়িব। চক আমাৰ যিটো সমষ্টি আছে ইয়াত UPPL কণ্টেষ্ট কৰিছিলে আৰু BJP আৰু UPPLৰ আণ্ডাৰষ্টেণ্ডিঙত চৰকাৰ হৈ আছে। গতিকে ইয়াত BJPৰ কেণ্ডিডেট নাথাকিলেও BJPৰ অবজাৰ্ভাৰ থাকিবই লাগিব কাৰণ আমি সকলো সমষ্টিতে এতিয়া আমিও বাকি সমষ্টিত যদি আমার কিবা রোল আছে তাত আমিও আমার পৰা অবজার্ভার দিম কারণ আমার 4টা সমষ্টিতে জিকিব লাগিব। আর এতিয়া বাই ইলেকশনটো বহুত কঠিন এটা ইলেকশন বলে মই ভাবা নাই কারণ ইতিমধ্যে অসমৰ রাইজে যি পরিবর্তন বিচাৰিছিলে সেই পরিবর্তনটো দেখিবলৈ সক্ষম হৈছে। আজি অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়ায় দায়িত্ব লওয়ার পিছত যিবিলাক সংস্কারমূলক কাম কৰিছে, এডমিনিষ্ট্রেটিভ এটা সংস্কার করেছে, পলিটিক্যাল কালচারটো চেঞ্জ করেছে আর ইয়ার লগে লগে বিভিন্ন ডিপার্টমেন্টবিলাকত যিখিনি সাল সলনি আনিছে এই গোটেই কথাটো রাইজে দেখি পোৱাৰ পিছত এতিয়া আৰু আমাৰ বাই ইলেকশনটো খুব বেছি কঠিন কাম হৈ থাকিব বুলি মই ভাবা নাই। তামোলপুৰৰ পৰা কুমাৰী পাঠক, ৰিপোর্ট নিউজ 7।